বানৰ বিভীষিকাৰ মাজতে আমি দেখিবলৈ পাইছোঁ যে আমাৰ ধেমাজি জিলাৰ মৈঢলৰ লক্ষীপথাৰ অঞ্চলত, নীলক অঞ্চলত, বৰাচিয়া অঞ্চলত, কেৰেপনি অঞ্চলত আপোনাৰ যি ধৰণে বানে তাণ্ডৱ কৰিছে, অৰুণাচলৰ মুখলধাৰ বৰষুণৰ পিছতে ৰাইনৈ যি তাণ্ডৱ, এই তাণ্ডৱত এতিয়া মৈঢলৰ পৰা লক্ষীপথাৰলৈ যোৱা যি পথ আছে, এই মূল যি সংযোগী পথ, এই পথটো এতিয়া ছিন্ন বিচ্ছিন্ন হৈ পৰিছে, কেইবা ঠাইতো এই পথ ছিগি পৰিছে। আৰু আমি এই অঞ্চল পৰিদৰ্শন কৰি আমি দেখিলোঁ যে এই অঞ্চলৰ ৰাইজ যথেষ্ট ক্ষোভিতত আছে। ৰাইজে বিচাৰিছে যে এই পথটো পুনৰ যাতায়াতৰ ব্যৱস্থা চৰকাৰ আৰু প্ৰশাসনৰ তৰফৰ পৰা কৰি দিব লাগে। আৰু আমি জানিব পাৰিছোঁ যে এই অঞ্চলসমূহ আমাৰ সন্মানীয় মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই পৰিদৰ্শন কৰিছে, জিলা আয়ুক্ত ডাঙৰীয়াই পৰিদৰ্শন কৰিছে, সাংসদ ডাঙৰীয়াই পৰিদৰ্শন কৰিছে। কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে এই অঞ্চলটো পৰিদৰ্শন কৰি তেখেতলোকে দায়িত্ব সামৰিছে। বৰ্তমানেও জিলা প্ৰশাসন কিংবা চৰকাৰৰ পৰা এই ৰাস্তাটোত কেইগাড়ীমান মাটি পেলাই ৰাস্তাটো যাতায়াতৰ ব্যৱস্থা কৰি দিবৰ কাৰণে এতিয়ালৈকে চৰকাৰ আৰু প্ৰশাসনৰ যি দায়িত্ব থাকিব লাগিছিল, সেই দায়িত্ব তেখেতলোকে পালন কৰা নাই। গতিকে আমি আপোনালোকক দেখাই আছোঁ, চাওক এয়া কিদৰে ৰাস্তা ছিঙি ছিন্ন বিচ্ছিন্ন হৈ গৈছে, ৰাস্তাৰ ওপৰেদি পানী বাগৰিছে। আৰু পানী কিয় বাগৰিছে আৰু ৰাস্তা কিয় ছিঙিছে? কাৰণ আমাৰ অসমৰ বানগৰাখহনীয়া সমস্যা, যিহেতু আপোনালোকে জানে আমাৰ উত্তৰ অসমৰ আটাইতকৈ বানগৰাখহনীয়া সমস্যা হ'ল আমাৰ অৰুণাচলৰ পাহাৰখন। আৰু এই পাহাৰৰ পৰা যেতিয়া পাহাৰত মুখলধাৰ বৰষুণ দিয়ে আৰু পাহাৰৰ পৰা যেতিয়া পানী বাগৰি আহে, পানী বাগৰি অহাৰ লগে লগে আমাৰ নামনি অংশত প্ৰভাৱ পৰে। আৰু নামনি অংশৰ যিহেতু নদীসমূহ বাম আৰু মথাউৰিসমূহ সুৰক্ষিত নহয়, আৰু জৰাজীৰ্ণ অৱস্থাত থকা যিসমূহ মথাউৰি পুনৰ নিৰ্মাণৰ কাৰণে চৰকাৰে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, এই ব্যৱস্থা কৰা নাই। আৰু আপোনালোকে দেখিব যে আমাৰ নদীসমূহত যিসমূহ পুল আছে বা বিভিন্ন যিসমূহ দলং আছে, এই দলংসমূহ বহু ঠাইত বিজ্ঞানসন্মত নহয়, ফলত পানী আবদ্ধ হৈ পৰে, জৰাজীৰ্ণ মথাউৰি ভাঙি নদীয়ে যেনি তেনি গতি লয়। আৰু ঠিক তেনেকৈ পাহাৰৰ পৰা বাগৰি অহা ৰাইনৈ পানীয়ে মৈঢল লক্ষীপথাৰ অঞ্চলৰ যি দুৰ্দশা কৰিলে, ৰাস্তা পদূলি ছিঙি যি ছিন্ন বিচ্ছিন্ন কৰিলে, ঘৰ দুৱাৰ উটুৱাই লৈ গ'ল, বহুতৰ সা সামগ্ৰী উটুৱাই লৈ গ'ল। আৰু আপোনালোকক আমি জনাই আছোঁ, চাওক আপোনালোকক দৃশ্যসমূহ দেখাই আছোঁ যে কি পৰিৱেশ, অভাৱনীয় পৰিৱেশ পৰিস্থিতি। আমি সেই অঞ্চল পৰিদৰ্শন কৰি ৰাইজৰ লগত কথা পাতি জানিব পাৰিছোঁ যে তেখেতলোকৰ জীৱনকালত কোনোদিন লক্ষীপথাৰ অঞ্চলত এনেধৰণৰ বানপানী হোৱা নাছিল, যি বানপানীয়ে গোটেই লক্ষীপথাৰ ৰাইজক ঘৰ দুৱাৰ উটুৱাই লৈ গ'ল, ৰাস্তা পদূলি উটুৱাই লৈ গ'ল, তেখেতলোকৰ বহুদিনীয়া সপোনৰ মৰমৰ ঘৰখন ছিন্ন বিচ্ছিন্ন কৰি দিলে। গতিকে আমি চৰকাৰ, জিলা প্ৰশাসনক আজি অনুৰোধ জনাব খুজিছোঁ, দেখাব খুজিছোঁ যে আপোনালোকে চাওক ধেমাজি জিলাৰ মৈঢলৰ লক্ষীপথাৰৰ এই অঞ্চল, এই অঞ্চলত কি এটা পৰিৱেশ, আহিবলৈ ৰাস্তা নাই, যাবলৈ ৰাস্তা নাই, জৰাজীৰ্ণ ৰাস্তা, পানীয়ে উটুৱাই লৈ গুচি গ'ল। চৰকাৰ কিংবা জিলা প্ৰশাসনে যি গুৰুত্ব দিব লাগিছিল, এই গুৰুত্ব অবিহনে এতিয়া মানুহ থাকিবলগীয়া হৈছে। গতিকে আজি চৰকাৰখনক আমি আহ্বান জনাব খুজিছোঁ যে ধেমাজি যি শেহতীয়া বান পৰিস্থিতি, ৰাইজৰ যি দুৰ্দশা, এই কথাখিনি আপোনালোকে গুৰুত্ব দিয়ক। ধেমাজি জিলাৰ যিসমূহ অঞ্চল বৰ্তমান বানত প্লাবিত হৈ আছে আৰু যিসমূহ অঞ্চলত পাহাৰত হোৱা মুখলধাৰ বৰষুণৰ ফলত পানী আহি যি অনিষ্ট কৰিছে, এই মানুহবোৰক যথোপযুক্ত সাহাৰ্য দিয়ক। এই মানুহবোৰৰ যি ক্ষয় ক্ষতি হৈছে, ক্ষয় ক্ষতি বহন কৰক। যদি নকৰে তেতিয়াহ'লে এই মানুহখিনিয় যি অৱস্থা, এই অৱস্থা হয়তো আপোনালোকে অনুধাৱন কৰিব নোৱাৰিব। লগতে আমি আপোনালোকক জনাইছোঁ যে চাওক এয়া চিপানী চাৰিআলিৰ পৰা নীলখলৈ যোৱা মূল সংযোগী পথ, যি পথ এতিয়া মিছামাৰী নদীয়ে ছিন্ন বিচ্ছিন্ন কৰিছে, পাহাৰৰ বৰষুণে আহি মিছামাৰী নদীৰ পানী উফন্দি উঠিছে। আৰু চাওক এয়া কিদৰে এক দুৰ্দশা যে চিপানীৰ পৰা নীলখলৈ অহা যোৱা কৰা যি পথ আছে, এই পথটো এতিয়া ছিন্ন বিচ্ছিন্ন হৈ পৰিছে। ঠিক তেনেকৈ মৈঢলৰ পৰা লুগুটিলৈ যোৱা যি পথ আছে,
এই পথৰ অৱস্থা চাওক, এই পথৰ অৱস্থা আটাইতকৈ শোচনীয় আৰু ছিগি গৈছে, কোনো যাতায়াতৰ ব্যৱস্থা নাই। ঠিক তেনেকৈ মৈধল চাৰিআলিৰ পৰা লক্ষীপথালৈ যোৱা যি মূল সংযোগী পথ, এই পথটোৰ অৱস্থা চাওক, প্ৰায় 5-6 ঠাইত এই পথটো ছিগি গৈছে আৰু কোনো যাতায়াতৰ ব্যৱস্থা নাই। বৰ্তমানেও চৰকাৰ জিলা প্ৰশাসনে এই পথটো মেৰামতিৰ ক্ষেত্ৰত যি পদক্ষেপ ল'ব লাগিছিল নোলোৱাৰ অভিযোগ আছে। গতিকে আমি চৰকাৰখনক আহ্বান অনুৰোধ জনাইছোঁ যে এই ৰাস্তাসমূহ পুনৰ মেৰামতি কৰক, যাতায়াতৰ সুচল ব্যৱস্থা কৰি দিয়ক, যাতে মানুহে বজাৰ হাত কৰিব পাৰে। যি ক্ষয়ক্ষতি হৈছে এই ক্ষয়ক্ষতিসমূহ আপোনালোকে ক্ষতিপূৰণ দিয়ক, যথোপযুক্ত বান সাহাৰ্য দিয়ক, যাতে মানুহবোৰ জীয়াই থাকিব পাৰে। আৰু মানুহৰ যি দুৰ্দশা, এই দুৰ্দশা আমি দেখি সঁচাকৈ দুখ প্ৰকাশ কৰিছোঁ। চৰকাৰে, এই বিজেপি চৰকাৰখনে আমাৰ মৈধলৰ, আমাৰ নীলখৰ মানুহবোৰক যিধৰণে অৱহেলা কৰিছে, আমাৰ বৰাচীয়া মানুহবোৰক যিধৰণে অৱহেলা কৰিছে, গতিকে সকলোকে অনুৰোধ জনাইছোঁ যে বৰ্তমান আমি সকলোৱে বানপীড়িত ৰাইজৰ লগত থকাটো উচিত, বানপীড়িত ৰাইজক যিমান পাৰোঁ আমি সহায় কৰাটো উচিত। কাৰণ বানপীড়িত যি অৱস্থা, আপোনালোকে যদি তেওঁলোকৰ ওচৰলৈ যায়, মৰমৰ ঘৰখন যিধৰণে ভাগি ছিন্ন বিচ্ছিন্ন হৈ গৈছে, অহা যোৱা কৰা কোনো পথ নাই, থাকিবলৈ ঘৰ নাই, আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে, এই বিষয়বস্তুসমূহ যদি আপোনালোকে ভালকৈ প্ৰত্যক্ষ কৰে, তেতিয়াহ'লে আপোনাৰো বেয়া লাগিব, দুখ লাগিব।